অ ধুনু বজাইছা? মই বজাইছো। সিমন্ত গগৈ ন? কিমান ধুনীয়া নাম তোমাৰ। বজোৱাচোন এতিয়া যে মই ক'লো তেনেকৈ বজাইছা, অহ দেখুৱাচোন আমাক কেনেকৈ বজাইছা। নহয় নহয় ইমানখিনি আগৰ পৰা নালাগে, এইখিনি পৰা বজাইছোঁ। বৰ ধুনীয়া। এতিয়া ঘূৰি দিয়া মানুহজন, চিধা হৈ যোৱা। এতিয়া অলপ দূৰলৈ যোৱা, অলপ দূৰলৈ যোৱা দেই, আৰু অলপ দূৰলৈ যোৱা অলপ। অঁ অঁ বৰ ধুনীয়া। এতিয়া কিবা এটা বজোৱা দেই, ককাই দিয়া লেচন দেই। অঁ দেই কেমেৰাটোলৈ চাই চাব যাব, বজোৱা ভাল লাগিছে নে? ধন্যবাদ।